নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই লৈ আহিছোঁ হাতে বোৱা কেইযোৰমান চিম্পল মেখেলা চাদৰৰ নতুন ডিজাইন। ৱান পিচ কেইযোৰ আজি আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কেইযোৰমান হাতে বোৱা চিম্পল মেখেলা চাদৰ ডিজাইন দেখুৱাব ওলাইছোঁ। সকলোৱে উপভোগ কৰক, লগতে কেনেকুৱা হৈছে জনাব ভিডিঅ'সমূহ। লগতে যদি চাই ভাল পাইছে প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'সমূহ লাইক কৰিব। আৰু যিসকলে মোৰ চেনেলটিলৈ প্ৰথমবাৰৰ বাবে আহিছে প্লিজ নতুনকৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এইখন চাদৰখন মাজ চাইজ সূতাৰ, মই অকণমান ইয়াতে কাঠি এৰা চাদৰখন আৰু ইয়াৰে মেখেলাখন এক্সট্ৰাকৈ মই ইয়াৰে ছেট বনাই দিছিলোঁ। কেনেকুৱা লাগিছে ডিজাইনটো জনাব। আৰু আৰু এখন আছে, এইখনো চাদৰখন আগৰ ভিডিঅ'ত ইয়াৰে দেখুওৱা হৈছে মেখেলাখন ডিজাইনটো। সকলোৱে চাব কেনেকুৱা লাগিছে জনাব ডিজাইনটো ইয়াতে। আৰু এইখন হৈছে মই মাছৰাজ সৈতে নীলা কালাৰ বৈ দিছিলোঁ, অকণমান মই এনেকুৱা ডিজাইন কৰি দিছোঁ। আৰু ইয়াৰে মেখেলাখন দেখুৱাম আপোনালোকক। আৰু ইয়াৰে এইখন মেখেলাখন চাব কেনেকুৱা লাগিছে জনাব। আৰু এইখন এখন মাছৰাজ সূতাত মই হালধীয়া কালাৰটো বৈ আৰু এনেকৈ মই ডিজাইন কৰি দিছোঁ। আৰু ইয়াৰে এইখন মেখেলাখন। সকলোকে ধন্যবাদ জনাই মই মোৰ ভিডিঅ'টো সামৰিলোঁ।